গুড মৰ্ণিং গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ফাৰ্ষ্টত সকলোকে ধেৰ ধেৰ চাৰা নতুন বছৰৰ শুভেচ্ছা থাকিল। এণ্ড মই এতিয়া পাঠশালা যাম। পাঠশালাত মানে অলপ নিউ ইয়াৰৰ কাৰণে ফ্ৰেণ্ডকেইটাৰ লগত অলপ টাইম স্পেণ্ড কৰোঁ আৰু মোৰ মানে অকণমান চৰ্দি হৈ আছে, তো যিমানখিনি পাৰোঁ মই ব্লগ কৰিম। এণ্ড মোৰ লাষ্ট ভিডিঅ'টো যদি চোৱা নাই তেতিয়াহ'লে যোৱা চাই লোৱা, তেতিয়ালৈকে মই পাঠশালা গৈ পাম। বাই। এই মাত্ৰ আহি পালোঁ কলেজৰ ভিতৰত। এই গীতুল আছে, দীপাংকৰ আছে, বাকীকেইটা পূৰা একদম খেলি আছে, কেৰম। আৰু আহিছিলোঁ পাছ চাৰ্টিফিকেট নিব কলেজত, কিন্তু কলেজে বন্ধ বোলে। দিয়ক আৰু অলপ দেখাই আছোঁ নাজাৰাটো কলেজৰ ভিতৰৰ চিনেমেটিক শ্বট, আপোনালোকে চাওক। আৰু কৈছিলো না নিউ ইয়াৰৰ ব্লগ আহিব, হেপী নিউ ইয়াৰ এতিয়া উইচ কৰা। হেপী নিউ ইয়াৰ গাইজ। মই দেখাই আছো অলপ কলেজৰ ভিতৰখিনি চবখিনি। এই গাইজ, আজি ভট্টদেৱ ইউনিভাৰ্চিটিৰ আমাৰ কলেজৰ অলপমান টুৰ দিওঁ। পুৰা চান্নাটা হৈ আছে, ভাল মানে কোনো নাই। এনেকে এণ্ট্ৰি মাৰিলে ইফালে আছে আছো ইউনিট, এইফালে নিউ বিল্ডিং, ফিলোসফি ডিপাৰ্টমেণ্ট, ষ্টেটিষ্টিক্স, এইসব আছে। আৰু এইটো হ'ল চায়েন্স ব্লক, চায়েন্স ব্লক। ইয়াতে চাইলেণ্ট জ'ন, কোন চাইলেণ্ট থাকিব একদম। ইহঁতৰ গ'ল নো গ্ৰীণ থিংক গ্ৰীণ, নো গ্ৰীণ থিংক গ্ৰীণ। ফুলদানি কেইটামান লগাই থৈ দিছে। এইফালে গেষ্ট হাউচ, আগত ক্লাছৰুম আছিল, এতিয়া মানে ইউনিভাৰ্চিটি হোৱাৰ পাছত এইটো গেষ্ট ৰুম বনালে। এণ্ড সেইখন ফিল্ড আমাৰ কলেজ ফিল্ড। আৰু এইটো ভিতৰখিনি পুৰা মজা। এইটো আৰ্টছ বিল্ডিং, এইটো এইটো আমাৰ ব্লক আছিল, ইয়াত আমাৰ ক্লাছ শ্লাছ হৈছিল। ডিপাৰ্টমেণ্টত দেখাম আমাৰ ডিপাৰ্টমেণ্টটো। এইটো অডিটৰিয়াম, মুঠা বাথৰুম এইটো। আৰু এইখিনিত মানে ফাংচন চাংচন হৈছিল আগত। কলেজ খুলিলে পাৰ্কিঙৰ কাৰণে ব্যৱহাৰ কৰা হয়। এবাৰ মই বাথৰুমৰ সেইখিনিৰ পৰা পুৰা ভিউটো দি আছো। বাথৰুমৰ ভিউ নহয়, বাথৰুমৰ সেইখিনিৰ পৰা ভাল হ'ব। এইটো বয়েজ কমন ৰুম, এইটো গাৰ্লছ কমন ৰুম, গাৰ্লছ বয়েজ হোষ্টেল এইটো। ইয়াৰে পৰা ভিউ কলেজৰ এইটো ভিতৰখিনি আৰু দেখাই আছোঁ, গোটেইখিনি দেখাম। আজি নিউ ইয়াৰ বুলি কলেজখনে আমি আনবক্সিং কৰোঁ। এইটো অডিটৰিয়াম আৰু এনেকৈ ব্ৰাঞ্চ প্লাছ লাইব্ৰেৰী। এনেকে ধুনীয়াকে আহি আহি ডিপাৰ্টমেণ্ট আহি যাম। এই পুৰা গছ গছনি পুৰা ৰঙীন সেউজীয়া। এই আমাৰ ক্লাছৰুম সেইফালে। পাতাল লোক এইফালে, আসাম টাইপ ক্লাছৰুম। ফিলহাল গেট বন্ধ হৈ আছে, বাহিৰৰ পৰাই দেখাম গাইজ, অলপ চাই ল'ব। এইখিনি নতুন কাৰণে আমি অলপ টাইল চাইলছ পাইছোঁ বঢ়িয়াকৈ। বৰ্তমান বনাইহে আছে চবখিনি, বৰ্তমান বন্ধ আছে, খুলি যাব পাৰি কিন্তু নাযাওঁ এতিয়া। ৰুল, উই ডোণ্ট ব্ৰেক দি ৰুলছ। এই ধুনীয়াকৈ এনেকৈ ইয়াৰ পাছফালেও আছে অলপ এনেকে এইটো
ভকত এণ্ড সম্পক হেপি নিউ ইয়াৰ গালে মিলো বঢ়িয়া বাকীখিনি হোৱাটছএপত কম এই সম্পক গালে মিলো মজা হেপি নিউ ইয়াৰ লগত আহি গলো মজাকে ধুনীয়াকে চাইডিং চাইডিং হলে চিনেমেটিক শ্বট আমি ডিপাৰ্টমেণ্ট দেখাম এতিয়া আৰু এইটোৱে ভিউ মজা আমি তিনিটা আছো আমি য'ত থাকো একেলগে থাকো কলেজত আমাক থ্ৰী ইডিয়েটছ বুলি জানে লাইব্ৰেৰী কাম ইনফৰমেশ্যন চেণ্টাৰ গাইছ এইফালে কোনোবাৰ পাছপৰ্ট ফটো পৰি আছে এখন দুই টাকাৰ পাছপৰ্ট ফটোৰ কাৰণে এই গাইছ ফায়াৰ চায়াৰ লাগিলে বৰফ নেকি স্ন'ফল হেপেনিং ক'ত নিয়াতো স্ন'ফল হেপেনিং গাইছ ইয়াতে গাইছ পানী খাওঁ আমি ফ্ৰিজ না অ'ভেন নে কি সেইটো নতুন ফ্ৰিজ ক্লিনলিনেছ ইজ নেক্সট টু গডলিনেছ ৱেলকাম টু ইংলিছ ডিপাৰ্টমেণ্ট আৱাৰ ডিপাৰ্টমেণ্ট এইটো বহুত মেমৰিজ আছে বৰ্তমান এইটো অলপ এবান্ডন হৈ গ'ল এই বটানী লেব টু ঘৰৰ আলমাৰি ইয়াতে গাইছ কেকটাছে কেকটাছ পুৰা এই ফুল চুল আছে এই ধুনীয়াকে আমাৰ এইখিনি পুৰা গ্ৰীনৰি গ্ৰীনাৰী এইটো ডাষ্টবিন গাইছ ইয়াতে ফটো উঠিম আজি এই এই গেষ্ট হাউচ গাইছ লাৰকীৰে দীপংকৰ গীতুল চাইলেণ্ট ফটো উঠে বোলে এই চব গ্ৰীণ গ্ৰীণ চব গ্ৰীণ গ্ৰীণ অলপ নতুন নতুন নিজৰ আহিল আমি এতিয়া অলপ ফটো চটো উঠো মানে ফটো নাইয়ে এই ফটোদেৱ ইউনিভাৰ্চিটি চেলিব্ৰেশ্যন অফ ছেকেণ্ড ইউনিভাৰ্চিটি ডে এয়ে আমাৰ কলেজ আৰু কলেজ মানে বৰ্তমান ইউনিভাৰ্চিটি আগত কলেজ আছিল এই লাভবাৰ্ড ডি কে ডি কে এন না কি বা ডি আই এন দিন দিন ডি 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 কি বা দেনি দেনি দিন এই দিন এতিয়া দেখালো গুটেখিনি আমি বৰ্তমান অলপ ফটো চটো উঠো মজাকে বাকী এইখিনিয়ে ভিউ আৰু এই গীতলে অলপ চাফা চাফা হৈ হেৰি পটাৰ এইটোৱে গাইছ আৰু কি চাব বেগিয়াৰ
এই রো এইখিনিয়ে আর দেখাব লগা নাই বেশি বিশেষ তাকে অলপ পাছত লগ পাই আছো ফটো চটো উঠো কি করু আর বন্ধ দিন আইলো মুস্তি এবার বিতুয়ে ফটো মারি আছে বিতু মন্ডপ লাগে কিতু লোক গাছ লাগে এই গাইজ এতিয়া অলপ কেরাম সেরাম খেলু মানে শহীদ ভবনত আমার বহুত আবেগ বহুত আবেগ এই দীপাঙ্কর ফুল চশমা টশমা পিন্ধি রেডি সানগ্লাস বিরাট রোড অত্যাচার রোড এতিয়া অলপ কেরম সেরম খেলু দেখাই আছো সিনেমেটিক শট গীতুলে খেলবো পুরা মজাই প্লেয়ার এইটোৱে মহিলাৰ বাথৰুমত সোমাইছিল মজাং ভাল লাগছে মিলছে মিলছে দেখা পাও না মিষ্টাৰ ইণ্ডিয়া দেখাই পালা বঢ়িয়া নিহাৰ পুৰা এই কেৰম মুভমেণ্ট পুৰা গাইছ হাই গাইছ ফুল কেৰম মই মানে বহুত কষ্ট কৰিছো লাইফত বহুত মই বহুত দুখীয়া আছিলো পইচা নাছিল এতিয়া বৰ্তমান মই সেই দেউতাৰ পইচাই দি অলপমান এনজয় কৰি আছো মানে মাটিটো বেচিলো অলপ মাটি বেচিলা মাটি বেচি অলপ এনজয় কৰি আছো বৰ্তমান গতিকে চবেই পাৰিব এনজয় কৰিব জাষ্ট মাটি বেচা কলাটো লাগিব দেউতাক নকওকে কিনকে বেচিব পাৰ সেইটো লাগিব সেইটোৱে লাগিব কিবা লাগিলে মোক ফোন কৰি দিব নাম্বাৰটো দিব নাম্বাৰটো আমি আহি আহি পালো মিনাল দাৰ দোকান অ মিনাল দা ভাল না মিনাল দা সব সবে চাব মিনাল দা লাজ কৰছি বাপ্পা ও দে বঢ়িয়া সেইফালে দেখাই আছো বা এই খাব চাব অলপ ডিজেট আহিলো গীতুল এফালে দীপাঙ্কৰ দৰজাখন মাৰিল পুৰা মজা আছে চাওক এই গাইছ অলপ খাই চাই লওঁ এ বঢ়িয়া এই লাষ্ট আজি হেপি নিউ ইয়াৰ বুলি অলপ চাওমিন টাওমিন অলপ খাই চাই লওঁ তাৰপিছত লগ পাই আছোঁ এই খাই চাই ল'লোঁ এতিয়া গোৱা মুড়ি খাব চফ টিপ টপ ফুল এতিয়া যাওঁ ঘৰত লাহে লাহে যাম আৰু আজি তিনটাই বাজিল নিউ ইয়াৰ বুলি অলপ পাৰ্টি চাৰ্টি কৰিলোঁ ইয়াত আহি মিহিকে সৰু সুৰা নিউ ইয়াৰ চেলফিটো গাইছ এতিয়া তো আজিৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৰু এতিয়া আমি ঘৰ যাওঁ ইয়াতে শেষ কৰোঁ ভিডিঅ'টো দীপাঙ্কৰ ইফালে হেপি নিউ ইয়াৰ সকলোকে হেপি নিউ ইয়াৰ এনজয় কৰা মজা এইটো নতুন বছৰটো একদম ভাল কৰা দিয়ক বাই চেনেলটো ছাবস্ক্ৰাইব কৰিবা অলপ বা বাই চশমা চশমা মেইন পিন্ধিলো মই মানে এই মাত্ৰ আহি পালো